বন্ধুসকল, বস্তু এটা দেখুৱাওঁ আপোনালোকক। মই একদম লাহে লাহে কথা কৈ আছোঁ, কাৰণ এটা মানে বেলেগ ৰিজন এটা আছে। একচুৱেলি আমাৰ মানে কি হয়, মেইন হেড অফিচটো কেনাডাত আছে। মানে আমি মানে কেনাডাৰ অফিচৰ কাৰণে কাম কৰোঁ মানে ইয়াৰ পৰা। আৰু সপ্তাহত আমাৰ চবৰে মানে এখনকৈ টীম মিটিং থাকে, আৰু সেইটো মিটিংখন কেনাডাৰ পিনৰ পৰা ভিডিঅ' কনফাৰেন্স কৰে। মানে ভিডিঅ'ত আমি মানে ওলাব লাগে, আৰু মানে এনেই একোডাল ইম্পৰ্টেণ্ট মিটিং নহয়, মানে এনেই নৰ্মেলি কৰিব লাগে কৰে, তেনেকুৱা ধৰণৰ দুই এটা সৰু সুৰা কথা থাকে আৰু সেই সিমানটোৱে মানে। কিন্তু আমি মিটিং এটেণ্ড কৰিব লাগে। কিন্তু আমি যেতিয়া অফিচত থাকোঁ ন, তেতিয়া মানে মিটিংখন অকণ বেলেগ ধৰণৰ হয় মানে, কাৰণ আমি তাত টিপ টপ হৈ থাকোঁ মানে ধুনীয়াকৈ, আৰু একদম পূৰা পলাইট হৈ পিনি সেইটো দিওঁ আৰু মানে ন। কিন্তু এতিয়া ঘৰত থাকিলে এতিয়া মিটিং কেনেকৈ কৰা যায় বাৰু? আমাক পিছে কৈ দিছে যদি তেনেকুৱা মিটিং হয় মানে কি হয়, মানে আমি অকণমান ফৰ্মেল ভালকৈ পিন্ধি মেলি পিনি থাকিব লাগে মানে, বুজিছেনে নাই? এতিয়া থৰি না আমি ভিডিঅ' কনফাৰেন্সিং কৰিলে কি হয় বাৰু, ইমানকণহে দেখা পায় হয়নে? ইমান ইমান ইমানটো বুকুৰ ইমানটোহে দেখি পায় হয়নে বাৰু? কিন্তু এতিয়া সেইবুলি আমি তলত পেণ্টটো পিন্ধিম নি বাৰু? চ' মই সেইটো বস্তু দেখুৱাম। মোৰ লগৰটোৰ আজি মানে ভিডিঅ' কনফাৰেন্সিং হৈ আছে এতিয়া সেইটো ৰুমত, মানে ইটো ৰুমত কৰা নাই কাৰণ বেকগ্ৰাউণ্ড ভাল নহয়, অকণ ইজ্জতৰ কথা আছেতো, কেনাডা কল যাব। চ' ডেটছ ৱাই মোৰ ৰুমত গৈছে। মোৰ ৰুমত গৈ পিনি সি ভিডিঅ' কনফাৰেন্সিং কৰি আছে। মই আপোনালোকক দেখুৱাই আছে কি অৱস্থাত ভিডিঅ' কনফাৰেন্সিং কৰি আছে, দেই চাই থাকিব আপোনালোকে। By June. Yes, you can say June midweek or July 1st week. Yes. Okay. দেখিছেনে দেখিছেনে, তলত বক্সাৰ ওপৰত চাৰ্ট, তেনেকৈ আমাৰ ভিডিঅ' কনফাৰেন্সিং হৈ থাকে মানে এতিয়া। সেইটো বেয়া জমনি। কিন্তু আমাৰ একচুৱেলি আপোনালোকে চাগে বুজি নাপাব সেইখিনি কি হৈছে, কিন্তু আমাৰ কাৰণে বহুত জমনি এইটো বস্তু। বন্ধুসকল, লগতে আৰু এটা বস্তু দেখুৱাওঁ আপোনালোকক, মোৰ এইটো ৰুমৰ আচল স্বৰূপটো দেখি পাগল হৈ যাব। কাৰণটো হৈছে, কৈ আছোঁ ধৈৰ্য, দেখিছেনে? এইটো ৰুম, ইয়াতে মই কাম কৰি আছোঁ অফিচৰ, আৰু এইখন আমাৰ কাচেৰা, একদম লেতেৰা মানে, বুজিছেনে? এইবিলাক চব পেলাই ৰাখিছোঁ। এইখন এইটো যে আছে ন, এইটো গোটেই কাইলৈ ছেটাৰডে হয়, ছেটাৰডে ৱাশ্বত যাব, এইটো গোটেইখিনি গোটাইছোঁ ইয়াতে, আৰু আমি ৱাশ্বিং মেচিনত দিম। আৰু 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 মেইন ৰিজনটো যে আজি ইয়াতে গোটেইকেইটা আমি ইয়াতে সোমাই আছোঁ, দুটাই, গোটেইকেইটাতো নহয় বাৰু, দুটাই যে ইয়াতে সোমাই আছোঁ, ৰিজনটো হৈছে দেলহি পাগলৰ নিচিনা গৰম হ'ব ষ্টাৰ্ট হৈছে। আৰু এইটো ৰুমত এ চি আছে, সেইটো ৰুমত এ চি নাই সেইটো ৰুমত, এইকাৰণে নহ'লে সেইটো ৰুমত লগোৱা কথা আছিলে এচিটো। সেই ৰুমখনৰ যিখন ৱাল হয় মানে, সেইটো ছাইডে একদম পূৰা মানে ইমান ৰ'দটো ডাইৰেক্টলি পৰে, ৰুমটো পূৰা গৰম হৈ থাকে মানে, বুজিছেনে নাই? কিন্তু এইটো ৰুম মাজৰ ৰুম হয়, চ' এইটো ৰুমত মানে আমি 26-27 মানত দি দিলেও মানে একদম ধুনীয়া চিল, পূৰা ঠাণ্ডা হৈ থাকে। চ' ডেটছ ৱাই এইটো ৰুমত এচিটো লগাইছোঁ, আৰু যাতে আমি ইয়াৰ পৰা কাম কৰিব পাৰোঁ অফিচৰ বা হোৱাট এভাৰ, মানে বাকী গোটেইখিনি কাম গৰমৰ দিনত ইয়াতেই হয় মানে। ক'বলৈ গ'লে মোৰ সেইটো ৰুমটো মানে নামৰ ৰুম হয় এইটো বস্তু। বিচনাখন তেনেকৈ পৰি থাকে, মই তাত নুশুৱে তুলি দুখন এনেকৈ টানি লওঁ ইয়াতে তলত, ধুনীয়াকৈ ইয়াতে কাম চাম চলি থাকে মানে। কেছটো গম পাইছে, মোৰ লেপটপটো অফলাইন হৈ গ'ল এতিয়া। এই আমাৰ ছাৰ আহি পালে, এখেতৰ মানে এতিয়া অ' বেয়া গৰম নহয় এইটো ৰুমত, নোৱাৰি দেই, ছাৰৰ মিটিং খতম হ'ল, এতিয়া কাপোৰ খুলিব আহিছে এতিয়া, গম পাইছেনে? এইয়ে হয় ৱৰ্ক ফ্ৰম হোম। মই মানে ভিডিঅ'টো নবনাওঁ বুলি আছিলোঁ, কিন্তু বনালোঁ এইটোৰ কাৰণে, বিকজ বহুতে ফেচবুক চেচবুকত মিম চিমবিলাক পাই আছে চাগে আপোনালোকে, যে ৱৰ্ক ফ্ৰম হোম কেনেকুৱা হয় ৱৰ্ক ফ্ৰম হোম, সেইটোৰ কাৰণে মই আজি ভিডিঅ'টো বনাইছোঁ মানে। আপোনালোকে চাওক মানে আমি ৱৰ্ক ফ্ৰম হোমত কি কি কৰি থাকোঁ, মেগীৰ পৰা ষ্টাৰ্ট কৰি চিপছৰ পৰা ষ্টাৰ্ট কৰি এভৰিথিং আমি খাওঁ মানে, এভৰিথিং আমি কৰি থাকোঁ মানে। একচুৱেলি চবেই কৰে তেনেকৈ, আৰু ৱৰ্ক ফ্ৰম হোম মানে এনেই আৰু নামৰ সেইটো বস্তু, কামটো এডালো নহয় মানে, হয় বাৰু যিখিনি হ'বলগীয়া থাকে সেইখিনিয়ে হয়, তাতকৈ বেছি কাম নহয়, কিন্তু মজা আৰু দেই। ৱৰ্ক ফ্ৰম হোমৰ চবতকৈ ডাঙৰ ছাইড ইফেক্টটো কি জানেনে? এইটো দেখিয়ে নাপায়চোন, এমুঠৰ ওপৰত মোৰ কমেও 5 কেজিমান বাঢ়ি গ'ল এই 15 দিনত, বুজিছেনে? ৰিজনটো হৈছে
কাম কৰিবলৈ একো নাথাকে, কেৱল শুই মেলি খাই মেলি তুমি লেপটপতেই যি কৰিবলগীয়া আছে কৰা। আৰু জানো এইটো কি হয়, যেতিয়া কাম নাথাকে ন, বাহিৰত যদি একদম একচুৱেল কামটো নাথাকে ন, মানে হাতে ভৰি একদম পুৰা যুদ্ধ কৰিবলগীয়া টাইপৰ যদি কাম নাথাকে ন, ভোকটো খুব লাগে। মানে ঘৰত বহি থাকিলে মানে তামাম ভোক লাগে দেই। এইটো বহুতে ফিল কৰিছে চাগে আপোনালোকৰ ঘৰতো এতিয়া বহুতে, মানে কি এতিয়া আমিতো বাৰু ইয়াতে কাম কৰি আছোঁ, অফিচৰ কাম কৰি আছোঁ, কিন্তু বহুতেতো ঘৰতে সোমাই আছে আৰু ঘৰত যেতিয়া সোমাই থাকে তেতিয়া কেনেকুৱা ভোক লাগে বাৰু। চ' মই এতিয়া আহিছোঁ, একচুৱেলি ভোক লাগিছে, আজি চিপছো অনা নাই মই বাহিৰৰ পৰা, কিন্তু এইটো আছে। এইটো বস্তু কোনে কোনে মানে গাঁৱৰ ল'ৰাটো আমি গম পাইছো নাই, চ' এই বস্তুটো খাই পিনি খুব ভাল পাইছিলোঁ আকৌ। ৰাস পূজা দুৰ্গা পূজাত মানে এইটো খুব ওলায়, মানে 5 টকীয়া পেকেট আছিলে, মানে এনেকৈ 3টা 4টা 4ডালমান বস্তু থাকে, মানে ফিংগাৰ বুলি কয় নে এইকেইটাক। চ' এইটো খাম এতিয়া মই। তেল গৰম হ'বলৈ দিছোঁ, তেলটো গৰম হৈ আছে বৰ্তমান, চ' অকণ ৰৈ দিছোঁ আপোনালোকৰ লগত কথাকে পাতোঁ অকণমান। একচুৱেলি কি হৈছে মই কৈ আছোঁ আপোনালোকক, চৰি লেন্সখন অকণ লেতেৰা হৈ গ'ল, মানে তেল লাগিলে চাগে মোৰ হাতৰ পৰা। অঁ বাৰু অসমৰ অৱস্থা কেনেকুৱা বাৰু? একচুৱেলি মোৰ এটা প্ৰব্লেম হৈ আছে, প্ৰব্লেমটো হৈছে মোৰ ছাবস্ক্ৰাইবাৰৰ কাৰণে, মানে ছাবস্ক্ৰাইবাৰ কম হৈ আছে ন অভিয়াছলি, চ' সেইটো কাৰণে মই লাইভ আহিব নোৱাৰোঁ। অ' মাই গড, মোৰ লাইভ আহিবলৈ খুব মন যায়, মানে আপোনালোকৰ লগত কথা পাতিবলৈ মন যায়, মোৰ বস্তু শ্বেয়াৰ কৰিবলৈ মন যায়, মানে 1-to-1 এতিয়া মই ভিডিঅ' বনাই আছোঁ, মই মোৰ পিনৰ পৰাহে কৰি গৈ থাকিম, আপোনালোকৰ পিনৰ পৰাতো ইণ্টাৰেকশ্যন নহ'ব ন। চ' সোনকালে সোনকালে ছাবস্ক্ৰাইব কৰক, মই লাইভ আহিম, মানে বহুত মই বহুত মন যায় মানে মই লাইভ আহি পিনি, কাৰণ মই এনেকুৱা এনেকুৱা জেগাত গৈ থাকোঁ য'ত মানে কি কেমেৰা নাথাকে, তাৰ ওপৰত আপোনাৰ ব্লগ বনাওঁ বুলি নবনাওঁ, মানে বনাওঁ বুলি বনাব নোৱাৰোঁ, মানে বিকজ সৰু কথা এটা থাকে মানে, বুজিছে নাই। চ' সেইটোৰ কাৰণে ব্লগটো বনাব নোৱাৰি ন, কিন্তু লাইভ আহি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাৰি সেইটো বস্তু। চ' মই বিচাৰোঁ মোৰ সোনকালে সোনকালে ইমানখিনি ছাবস্ক্ৰাইবাৰ হৈ যায় যাতে, আৰু ইউটিউবে মোক লাইভ আহিবলৈ যাতে মোক এলাউ কৰে। অ' মাই গড, তেতিয়া ভাল লাগিব কিন্তু লাইভ আহিবলৈ, হে একদম ন' কাট, ন' এডিটিং, ন' নাথিং, মানে বুজিছে নাই, ডাইৰেক্ট লাইভ আহি আপোনালোকৰ লগত একদম পুৰা চুপতি মাৰিম মই। চ' ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, মোক ছাবস্ক্ৰাইবাৰ লাগে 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 মোক। একচুৱেলি এটা কথা কওঁ জানানে, মই কষ্ট কৰি আছোঁতো, চ' যদি নাপাওঁ মানে ৰেছপঞ্চ তেনেকৈ মনটো বেয়া লাগি যায় আকৌ অকণমান। চ' ছাবস্ক্ৰাইব কৰি দিব, মই লাইভ আহিম। দেখিছেনে কেমেৰাটো পৰিবই লৈছিলে, গৰম তেলত যদি কেমেৰাটো পৰিলে কেমেৰা ফ্ৰাই হৈ গ'লহেঁতেন আজি ঐ, আৰু ইউটিউব কৰা হৈ গ'লহেঁতেন মোৰ, এতিয়া বেয়া ভয় লাগিছিলে, মা কচম খাই গৈছে, মই বেয়া ভয় লাগিছিলে দেই। এতিয়া খাওঁ আৰু, এতিয়া খাওঁ আৰু, এইবোৰে হৈ থাকে ৱৰ্ক ফ্ৰম হোমত, এইবোৰে হৈ থাকে। আমাৰ ছাৰে শুলে, ৱৰ্ক ফ্ৰম হোম হৈ গ'ল তাৰ, শুলে আমাৰ ছাৰে। খাবি বিকি এইটো ফিংগাৰ্ছ, ঘৰৰ পৰা একদম কাম কৰিবলৈ মন নাযায় সঁচা কথা, এইটো উল্টা পুল্টা ফাল্টুমি কৰি থাকোঁতে যায়। খাই হৈ গ'ল, এতিয়া এঘণ্টামানৰ কাৰণে চব টিপ টপ, মানে এঘণ্টা পিছত আকৌ ভোক লাগিব, একদম 100% চিয়'ৰ এঘণ্টা পিছত আকৌ ভোক লাগিব, এটা তেতিয়া আমি মেগী চেগী কিবা খাম, গম পাইছেনে। তেল বহুত সোমাই আছে এডালত, মেইলছবিলাক যে আহে নহয়, কাম কৰিবলৈ মন নাযায়, ছিৰিয়াছলি কৈছোঁ মই। কি ধুনীয়াকৈ মই ইউটিউব চাই আছিলোঁ, এতিয়া মেইল আহি গ'ল, টোপনিও লাগিছে জানেনে, পিছত কৰিম কাম। No big deal. That's because they are. I go, you need to relax. They're the best. I go, you need to chill. And in my head, I'm like, why am I having this conversation? I have better things to do with my... আপোনালোকে ষ্টেণ্ড আপ কমেডি চাই ভাল পায় নাপায়?
মই খুব ভাল পাওঁ, মানে মই ইউটিউবত মানে মই মেক্সিমাম ষ্টেণ্ড আপ কমেডি চাই থাকোঁ। মানে কেতিয়াবা কেতিয়াবা মোৰো মন যায় ষ্টেণ্ড আপ কমেডি কৰোঁ বুলি, কিন্তু মোৰ জকছত মানুহ নাহাহে। যদি মোৰ জকছত মানুহ নাহাহে তেতিয়াহ'লে মই কেনেকৈ পাৰোঁ ষ্টেণ্ড আপ কমেডিয়ান হ'ম? মই খুব ইমান টানকৈ ব্লগাৰ বনিব পাৰিছোঁ, ইয়াতকৈ বেছি আৰু মোৰ দ্বাৰা নহয়গৈ। চ' জনাব নিশ্চয় কেনেকুৱা পাইছে ব্লগটো চাই পিনি। মই জাষ্ট আপোনালোকক দেখুৱাব বিচাৰিছিলোঁ যে ৱৰ্ক ফ্ৰম হোম একচুৱেলি হয় কি, কামৰ বস্তু হয় এটা। চ' ভিডিঅ'টো চাগে কামোৰ হৈছে, আই ডণ্ট ন'। বাই বাই, টেক কেয়াৰ।